नमस्कार इतना स्वागत स्टुडियो मैं प्राचल खबर सूर्यग्रहण इतिम्य 10:07 भारत आरम्भ से सूर्यग्रहण 12:46 सर्वोच्च सूर्यग्रहण देखा पा जा और बलि 2:25 समाप्त हम सूर्यग्रहण गुवाहाटी 10:07 आरम्भ से सूर्यग्रहण और आम किस दृश्य अपना देखा इतिम्य किसु छवि देखा गई है इं विभिन्न प्रानर यह समय दृश्य आूर्यग्रहण आम पुनपटिया सम्प्रचार आपलोर आगे आम पार भगते अपना कथा दिल्ली सामग्रिक भावे अपने सूर्यग्रहण सको छवि निज़ 18 नर्थ इष्टर पर्दा देखने पा और सैया बर्तमान आम आपलोर आगे जीतु खाली चकुरे सूर्यग्रहण चुनाव विपज्जनक इतिम्य विज्ञानी कैसे खाली चकुरे अपना सूर्यग्रहण नाचा जो विशेष प्रटेक्शन आनी लबा ना चकुर टिभित आम टिभित सूर्यग्रहण पुनपटिया दृश्य आपलोग पे एट प्राकृतिक घटना महाजागतिक परिघटना और यह सूर्यग्रहण इतिम्य सको उत्कंठित आ बर्तमान ये दीघलिया समय सूर्यग्रहण तो अपना देखा पा टिभिर पर्दा 10:07 सूर्यग्रहण आरम्भ से 5 मिनिट समय इतिम्य अतिक्रम कर 12:45 गुवाहाटी इार सर्वोच्च ग्रहण देखा पा जा आन बलि 2:24 अंत सूर्यग्रहण प्राय 3 घंटा 27 मिनिट धरी अब्याहत ग्रहण आन राज्य आन आन प्रान समय समूह इतिम्य आम कैसो 3-4 मिनिट 5-6 मिनिटर इफाल सीफाल राज्य प्रत्येक प्रान कि सामग्रिक भावे समय समूह प्राय एक समयखते सूर्यग्रहण सर्वोच्च रूप देखा पा जा 12:45 12:50-57 मिनिट सर्वोच्च रूप तो विभिन्न प्रान उजनी नामनिर पर देखने पा जा और 2:30 भरते प्राय सको सूर्यग्रहण अंत भारतवर्ष ठाईभेद समय किसु तारतम्य हम पे कि 2-3 मिनिटर इफाल सीफाल और इ सूर्यग्रहण पुनपटिया सम्प्रचार आम आपको देखाई केंबाट प्रान विशेष सम्प्रचार आम व्यवस्था ग्रहण कर 2020 सन हल प्रथम सूर्यग्रहण आको एट सूर्यग्रहण हम 2020 सन 14 डिसेम्बर यह बस दूटा सूर्यग्रहण प्रथम सूर्यग्रहण आज और आन एट सूर्यग्रहण हम यह बस शेषर फाले डिसेम्बर 14 तारिखे यह सूर्यग्रहणक लिन्न जन मन बहु जल्पना कल्पना आए इतिम्य वैज्ञानिक भित्तियों आम विज्ञानी कैसे जो खाली चकुरे चार बाहर जीखि खाली चकुरे नाचा जीखि परामर्श आगे सीखी परामर्श ग्रहण कर बाहर अन्धरण कवधानता अवलम्बन कर प्रयोजन ना ज्योतिष शास्त्र आन आन केतबूर देश कैसे ज्योतिष शास्त्र कैसे के सवधानता आम अवलम्बन कर लगे शास्त्र की कथा उल्लेख आए सीखी ज्योतिष शास्त्र आपलोर सम्मुख आगे और इ बर्तमान जी दृश्य अपना टिभित प्रत्यक्ष कर मुम्बईर नेहरू तारका गृह ला छवि महाराष्ट्र मुम्बईर नेहरू तारका गृह सूर्यग्रहण छवि देखा गई है बलयग्रास सूर्यग्रहण इ और बलग्रास सूर्यग्रहण किसु छवि मुम्बईर पर आम देखने पाई नेहरू तारका गृह आम दृश्य समूह देखा थकिम इ मुम्बईर दृश्य देखाल समान भावे गुवाहाटर उजनी प्रत्येक प्रान दृश्य आम आपको देखा भारतवर्ष आन आन प्रान दृश्य अपना देखने पा विश्वर आन आन प्रान बहुक दृश्य आखिओ आम आपको देखा किसु समय पाशते यार स्टुडिओ विचार ज्योतिषी डॉक्टर करबी बेजबुरा आम सहित लाइव आसुडिओत और आम दर्शक फुल लाइन मुक्ति कर दी जो आपलोर ज्योतिष शास्त्र सन्दर्भ क्या प्रश्न आए यह सूर्यग्रहणक लश्न समूह अपने सारे मैं डॉक्टर करबी बेजबुरा पुवार भगर पर आपल जी कथ पाती आसो और अपनी बहुक तात्पर्य कथा कैसे बहुक निगेटिव दिशर कथाओ कैसे आपुनी एट बड़ भल कथ कैसे जो आम भय खा ना कारण यह सूर्यग्रहण पाशन निगेटिविटीबूर जेन दूर हम ये महामारी जेन किस दूर हम सीखी कथाओ आम गम पाई आम आपनर और कईबाट प्रश्न गोटाई प्रश्नक सीम कि दर्शक जी प्रश्न आज प्रथम गी सदाशय दर्शक आम फोन कर नमस्कार जानसो अपना कने कैसे अपनी नमस्कार मैं हुजुर पड़ा कैसे हाँ कौ गर्भवती महिला की करिबो गर्भवती महिला की करिबो
হয় আপোনাৰ প্ৰশ্ন কিটো ঠিক আছে তেখেতে হুদিছে গৰ্ভৱতী মহিলাই কি কৰিব লাগিব এক পৰম্পৰাগতভাৱে গ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলাক ভৰি মাটিত লগাবো নিদিয়া হয় তেনেকুৱা ধৰণৰ কয় কিন্তু আপুনি বৈজ্ঞানিক দৃষ্টিৰে চাব গলে বা এষ্ট্ৰোলজিকেলি মই বুজাব বিচাৰিম যে গ্ৰহণৰ সময়ত সূৰ্যৰ পৰা কিছুমান নেগেটিভ ভাইবছ আহে বা ইউভি যিবোৰ ৰে থাকে সেইবোৰ আমাৰ দেহৰ কাৰণে ক্ষতিকাৰক গতিকে কোৱা হয় যে ডাইৰেক্ট যদি আমি ছানলাইটত বা বাহিৰত ওলাই যাওঁ বা গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত ইমিউনিটি চিষ্টেমটো বহুত ডাউন হৈ থাকে নৰ্মেল মানুহতকৈ আমি এজন সুস্থ সবল মানুহ যিমানখিনি আমি শাৰীৰিকভাৱে বা মানসিকভাৱে সক্ষম হৈ থাকোঁ তো গৰ্ভৱতী মহিলা এগৰাকীৰ ক্ষেত্ৰত মানসিক আৰু শাৰীৰিক স্বাস্থ্য দুয়োটা নৰ্মেলতকৈ কম হৈ থাকে অকণমান কম সক্ৰিয় হৈ থাকে গতিকে তেখেতসকলে যাতে বাহিৰত ওলাই নাযায় বা কেতিয়াবা অসাৱধান অৱস্থাত তেখেতৰ সূৰ্যৰ ফালে চকু যাবও পাৰে গতিকে সেই তেনেকুৱা ধৰণৰ কাৰণেই গৰ্ভৱতী মহিলাক বাহিৰত উলিয়াব বা ঘৰৰ পৰা ওলাই যাব বাধা নিষেধ কৰা হয় আৰু দ্বিতীয়তে কথা হয় এইখিনি সময়ত আমাৰ ডাইজেশ্যন প্ৰব্লেম থাকে কিছুমান আৰু মানসিকভাৱে কিছুমান ক্ষেত্ৰত অলপ খিটখিটীয়া স্বভাৱ হোৱা দেখা যায় অলপ অশান্তি এটা চলি থাকে তাৰ কাৰণে কি আমি বেছি গুৰুপাকী আহাৰ খোৱাটো একচুৱেলি বিৰত থাকিব লাগে সেইকাৰণে কোৱা হয় যে খানা বিভিন্ন ধৰণৰ খাদ্য আহাৰ গ্ৰহণ কৰিব নালাগে কিন্তু গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত ক'ব বিচাৰিম তেখেতে খুব বেছি লঘনত থকা ভোকত থকাটো তেওঁৰ কাৰণে খুবেই শৰীৰৰ কাৰণে প্লাছ আহিব লগাজনৰ কাৰণেও বেয়া হ'ব গতিকে তেখেতক এটা তেখেতৰ যিহেতু ডক্টৰে কিছুমান ডায়েট থাকে সেইমতে আপুনি লঘু আহাৰ কৰিব দিয়ক আৰু যিহেতু গ্ৰহণৰ পৰম্পৰাগত নিয়ম মতে আমি গ্ৰহণৰ পিছত স্নান কৰোঁ গতিকে স্নান কৰি উঠি তেওঁক যিখিনি আমি ফুড ল'ব পাৰোঁ গ্ৰহণৰ দুঘণ্টা ভঙাৰ দুঘণ্টা পিছতহে গ্ৰহণ কৰিব দিব ধন্যবাদ আন এগৰাকী সুধাকৰ দৰ্শক আছে ফোন লাইনত নমস্কাৰ আপুনি কোনে কৈছে ক'ৰ পৰা কৈছে নমস্কাৰ ছাৰ মই কৈছোঁ মই কৈছো ছাৰ এইটো ছাৰ গ্ৰহণৰ সময়ত কি মোৰ কাৰ কাম আছে মই বাহিৰৰ পৰা যাম নেকি আৰু ছাৰ মানে কুম্ভ ৰাশিৰ পৰা কি কি ফুৰিব মানে অশুভ সংকেত ফুৰিব নেকি মানে আপুনি কামৰ বাবে বাহিৰত যাব লগা হ'ব এই সময়খিনি যাব পাৰিবনে নোৱাৰে সেইটো সুধিছে আপুনি হয় ছাৰ আৰু এটা প্ৰশ্ন ছাৰ হয় সুধক এটা প্ৰশ্ন ছাৰ মানে মোৰ ৰাশিটো হ'ল যে কুম্ভ ৰাশি ঠিক আছে ছাৰ কুম্ভ ৰাশিৰ পৰা কি ছাৰ কুম্ভ ৰাশিৰ ক্ষেত্ৰত যদিহে আপোনাৰ ধনিষ্ঠ নক্ষত্ৰ তেনে নক্ষত্ৰৰ ক্ষেত্ৰতহে অকণমান অলপ অসুবিধা হ'ব পাৰে অসুবিধা যেনেকুৱা ধৰণৰ আপোনাৰ কাৰোবাৰ লগত মতানৈক্য হ'ব পাৰে বা যদি আপুনি কিবা পাৰিবাৰিক ক্ষেত্ৰত কিবা আপোনালোকৰ ভাল কথা বতৰা বা বিবাহ সম্পৰ্কীয়বিলাক কিবা ধৰণৰ যদি কথা পতা চিন্তা চৰ্চা চলি আছে তেনেকুৱাতহে কিছু ক্ষেত্ৰত বাধা আহিব পাৰে বিশেষকৈ কুম্ভ ৰাশিৰ ক্ষেত্ৰত প্ৰেম ক্ষেত্ৰত বা ৰিলেশ্যনশ্বিপত এটা অসুবিধা দেখা পাব পাৰে যদিহে আপুনি গ্ৰহণৰ প্ৰভাৱ পৰা বুলি ভাবিব পাৰে আৰু দ্বিতীয় প্ৰশ্নটো কৈছোঁ যে আপুনি ওলা যিহেতু কৰ্ম আপুনি কৰিবই লাগিব আপুনি যিখিনি প্ৰিকশ্যন মেজাৰ্ছ অলৰেডি আমাৰ নিউজ 18ত কৈ থকাই হৈছে সেইখিনি প্ৰিকশ্যন মেজাৰ লৈ পেলাই ওলাই যাওক কাম কৰক দুই বাজি চৌব্বিছ মিনিটৰ পৰা অসমত গ্ৰহণৰ প্ৰভাৱ কমি যাব গতিকে এইখিনি সময় আপুনি সাৱধানে চলিলেই হ'ল বাহিৰত নিৰ্বিঘ্নে যাব পাৰে কিন্তু অকল গ্ৰহণৰ প্ৰভাৱৰ কাৰণে চাপোজ আজি যদি কাৰোবাৰ কিবা হয় যে গ্ৰহণৰ প্ৰভাৱৰ কাৰণেই হৈছে এইটো নহয় তেখেতৰ এখন ব্যক্তিগত নিজৰ কুণ্ডলী থাকে সোৱৰণী থাকে তাত দশা অন্তৰদশা বিভিন্ন ফেক্টৰ থাকে চ' অকল গ্ৰহণৰ কাৰণে যদি ক'ব বিচাৰে তেতিয়াহ'লে আজিৰ দিনটো গ্ৰহণৰ কন্যা ৰাশিৰ ওপৰত অশুভ প্ৰভাৱ নাই ঠিকেই তেওঁৰ বাবে ভাল খবৰ সেইটো আন এগৰাকী দৰ্শক আছে নমস্কাৰ কোনে কৈছে আপুনি ক'ৰ পৰা কৈছে হেল্ল' হেল্ল' হয় নমস্কাৰ হয় মই চিৰাজুলি ঢেকীয়াজুলি চিৰাজুলিৰ পৰা কৈছোঁ কওক এই যে গ্ৰহণটো লাগিছে এইটো কি ৰাশিৰ ওপৰত প্ৰভাৱ পৰে জানো হয় ৰাশিৰ ওপৰত প্ৰভাৱ পৰে মিথুন ৰাশিত গ্ৰহণ আৰম্ভ হৈছে গতিকে কেইটামান পাৰ্টিকুলাৰ ৰাশিৰ ওপৰত ইয়াৰ প্ৰভাৱ থাকিব ধন্যবাদ আপুনি ফোন কৰাৰ বাবে এবাৰ মই এটা বিশেষ প্ৰশ্ন আপোনাক সুধিব বিচাৰিছোঁ যিহেতু একেটা দিনতেই আটাইবোৰ পৰিছে আজি এফালে সূৰ্যগ্ৰহণ এফালে আজি
समग्र বছৰটোৰে ভিতৰত দীঘলিয়া দিন লগতে আছে নিখাৰ ভাগত অমাবস্যা মানে সকলো একেলগে ইফালে ফাদার্স ডে আছে বা ওয়ার্ল্ড মিউজিক ডে আছে সেইখিনিটো আছে একেটা দিনতে ইমানপুর অমাবস্যার লগত লগতে কাইলৈ অম্বুবাসীও আরম্ভ হব এই সমূহৰ লগত সূর্যগ্রহণৰ কিবা সম্পর্ক থাকিব পাৰে নেকি জ্যোতিষ শাস্ত্রমতে যিহেতু ডে কেইটাৰ কথা কোৱা হৈছে একৈশ জুন ওয়ার্ল্ড মিউজিক ডে হয় ফাদার্স ডে হয় আৰু যোগ ডে হয় গতিকে এইকেইটাটো এটা ফিক্স টাইমত থাকে যে কিন্তু আমাৰ অমাৱস্যা আৰু সূৰ্যগ্ৰহণটো পাৰ্টিকুলাৰলি অলপ বেলেগ ধৰণে আহিছে বা অম্বুবাচীটো এইটো সময় অম্বুবাচী নৰ্মেলি হয় আহাৰৰ এক সাত তাৰিখৰ পৰা আৰম্ভ হয় জেনেৰেলি কিন্তু এইবাৰো আজি একচুৱেলি অহাকালিৰ পৰা হ'ব কিন্তু অম্বুবাচীৰ ক্ষেত্ৰত কি হয় জ্যোতিষিক পৰিভাষাৰ পৰা কোৱা যায় এষ্ট্ৰলজিকেলি গণনাৰ মতে কোৱা যায় যেতিয়া ৰবি গ্ৰহ আদ্ৰা নক্ষত্ৰৰ প্ৰথম চৰণত সোমায় তেতিয়া আপোনাৰ অম্বুবাচী বা ধৰিত্ৰী ঋতুমতি হোৱা বুলি কোৱা হয় কিন্তু সেই যদি কেলকুলেশ্যনটো আপুনি মিলাব যায় বা পঞ্জিকাসমূহত যিবোৰ লিখা আছে তাৰ মতে আপোনাৰ অম্বুবাচী আজি ৰাতি 11:46 লাগিব কাৰণ সেই সময়ত আপোনালোকে যদি এষ্ট্ৰলজিকেল কেলকুলেশ্যন কৰে তেতিয়াহ'লে সেই সময়ত ৰবি গ্ৰহ আদ্ৰা নক্ষত্ৰৰ প্ৰথম চৰণত এণ্টাৰ কৰিব গতিকে যদি আমি সেই ধাৰাটো যদি ভাবোঁ যে ধৰিত্ৰী ঋতুমতি হোৱাৰ পাৰ্টিকুলাৰ টাইম সেইটো আমি 11:46 ক'ব পাৰোঁ নিশা অমাৱস্যাও আছে অমাৱস্যা একচুৱেলি গ্ৰহণ ফুল মুনৰ ফাৰ্ষ্ট ডে'টো তেনেকুৱাত হয় চ' অমাৱস্যাৰ প্ৰভাৱ অলপ কিছু ক্ষেত্ৰত পৰিছে যাৰ কাৰণে কিছু ক্ষেত্ৰত মানে মই নিগেটিভ ক'ব বিচৰা নাই যিসকল লোক ডিপ্ৰেশ্যনত ভুগি আছে যিসকলে নিজকে বহুত ডাউন ফিল কৰে বা মই একো কৰিব পৰা নাই বা খুব বেছি লোনলি ফিল কৰে এই সময়ছোৱাত বিশেষকৈ আজিৰ এই গ্ৰহণটোত তেওঁলোকৰ কাৰণে এই ফিলিংছবিলাক অলপ বেছি ষ্ট্ৰং হ'ব অকলশৰীয়া ফিল কৰিব পাৰে খিটখিটীয়া হ'ব পাৰে বা কথাৰ মানে কি পটককৈ খং উঠিব পাৰে আৰু অকণমান বেছি নিজকে ডাউন ফিল কৰিব পাৰে কিন্তু তাৰ কাৰণে নিগেটিভৰ মাজত পজিটিভ থাকে বুলি মই সদায় বিশ্বাস কৰোঁ আজিও কৰিছোঁ কিয়নো আজি এই পাৰ্টিকুলাৰ দিনটোতে ৱৰ্ল্ড মিউজিক ডে' পৰিছে গতিকে আপুনি যোগ ডে' পৰিছে গতিকে যোগাৰ দ্বাৰা নিজকে ষ্ট্ৰং কৰিব পাৰে মিউজিক শুনি আপুনি নিজকে মাইণ্ডটো বহুতখিনি ৰিলেক্স কৰিব পাৰে আৰু লগতে পৰিছে ৱৰ্ল্ড ফাদাৰ্ছ ডে' চ' আমি ঘৰৰ লগতো টাইম স্পেণ্ড কৰিব পাৰোঁ মা দেউতাৰ লগত টাইম স্পেণ্ড কৰিব পাৰোঁ যিয়ে এটা ফেমিলি বণ্ডিং ক্ৰিয়েট কৰি পেলায় আমাৰ কিবা যদি নেগেটিভিটি আছে বা লোনলিনেছ আছে সেইখিনি নাইকিয়া কৰি দিব পাৰে বৰ সুন্দৰ কথা কৈছে আপুনি ইমান ধুনীয়াকৈ আপুনি কথাখিনি বুজাই দিছে আৰু পজিটিভ চাইডটোক আমি অধিক গুৰুত্ব দিয়াটো অধিক গুৰুত্ব দিয়াটো দৰকাৰ পজিটিভ নেগেটিভ পজিটিভ দুইটা থাকে পজিটিভটো মাইণ্ডটো নিজৰ ওপৰত কণ্ট্ৰল কৰোঁ আমি কোনটো চিন্তা কৰিম ভালটো কৰিম নে বেয়াটো কৰিম সেইটো আপোনাৰ নিজৰ হাতত থাকে ঠিক কৈছে আপুনি আমি এই আলোচনা আগবঢ়াই নিম লগতে আন বহুকেইটা খবৰ আছে সূৰ্যগ্ৰহণক লৈ সূৰ্যগ্ৰহণৰ ছবিসমূহ ইতিমধ্যে আমি দেখুৱাই আছোঁ কিন্তু সামগ্ৰিকভাৱে অসমৰ কেইবাটাও প্ৰান্তৰ পৰা ছবি আহি আছে সেইখিনিও আপোনালোকক দেখুৱাম পোনপটীয়া সম্প্ৰচাৰত তাৰ পূৰ্বে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।